ভাগেন ব্লগসলে পুনর্বার স্বাগত জানাইছো। আজি আমি আহিছো ভোট দিবলৈ আৰু ইয়াত অকল তেওঁহে দিব, মোৰ ভোট ইয়াত নাই। মানে আমাৰ ঘৰৰ ওচৰতহে মোৰ ভোট আছে। আৰু আহি দেখিলোঁ মানে ইয়াত মানুহ একেবাৰে কম, মানুহৰ ভিৰ নাই। মানে মানুহ আহি আছে, ভোট দি আছে, গৈ আছে, এনেকুৱাহে হৈছে। মানুহ মানে একেবাৰে কম আছিলে। আমাৰ কাৰণে ভালেই হৈছে, মানে বেছি সময় ৰ'ব নালাগে। এনেই ৰৈ ৰৈ মানে আমনি লাগে। বেছি দীঘলকৈ শাৰী পাতি থাকিলে মানুহ বহুত আমনি লগা হয়। আৰু আহি যেতিয়া পালোঁ মানে একেবাৰে খালী। তেখেতে ইয়াক গৈছে ভোট দিবলৈ। মই গাড়ীৰ ভিতৰতে বহি আছিলোঁ আৰু ল'ৰা দুটা বাহিৰলৈ ওলাই গৈছিলে। তেখেত ভোট দিবলৈ গৈছিলে। অলপ সিহঁতে ঘূৰা ফুৰা কৰিলে। পিছত ভাবিলোঁ চাৰিওফালে অলপ দেখুৱাই দিওঁ মানুহনো কেনেকুৱা আছে। ল'ৰাটোক কৈছিলোঁ অলপ ভিডিঅ' বনাই অনা বাহিৰৰ পৰা। মইতো ভিতৰতে বহি আছিলোঁ গাড়ীৰ, সেইকাৰণে। আৰু দেখক একেবাৰে মানুহ নাই বুলিয়ে ক'ব পাৰি। আৰু এতিয়া তেখেতৰ ভোট দিয়া হৈ গৈছে। আমি ইয়াৰ পৰা ওলাই আহিলোঁ। মানে এতিয়া আমি যাম, মই য'ত ভোট দিওঁ তালৈকে। আৰু ইয়াৰ পৰা 1.5 কিলোমিটাৰমান হ'ব, বেছি দূৰত নহয়। মোৰ মাহঁতৰ লগতে মই ভোট দিওঁ। মানে মাহঁতৰ ঘৰৰ পৰা এতিয়াও নামটো কাটি তেওঁলোকৰ ঘৰলৈ অনা হোৱা নাই। সেইটো কাৰণে তেওঁলোক যেতিয়া ওলায় মানে মোক ফোন এটা কৰে, ময়ো ওলাই আহোঁ। আৰু ইয়াত আহি দেখিলোঁ মানে ইয়াতো একেবাৰে ভিৰ নাই। এই ছোৱালীজনী মোৰ স্কুল ফ্ৰেণ্ড আছিলে। তাই ক'লে তোমালোকৰ কাৰণে বাট চাই আছিলোঁ, নহ'লে আমি বন্ধ কৰিবলগীয়া হ'লে হয়। আৰু এতিয়া মানুহ অহাই নাই বহুত সময়ৰ পৰা। আৰু আমাৰ পৰিয়ালৰ গোটেইখিনি মানুহ মানে একেলগে আহিলোঁ। এতিয়া তেওঁলোকে এজন এজনকৈ ভোট দি আছে। আৰু মই ভাবিলোঁ যে আমাৰ ভোট কেন্দ্ৰটোৰ ভিতৰনো কেনেকুৱা, চবকে অলপ দেখুৱাই দিওঁ। অলপ দেখুৱাই দিলোঁ আৰু এতিয়া মোৰ কাগজখন দিলোঁ। তেওঁ মানে নম্বৰটো চাই আছে আৰু মোৰ নামটো সুধিছে হয়নে নহয়। আৰু এতিয়া মানে চহী দিয়াৰ জেগাতে টিপ দিবলৈ দিছে। বহুতেই টিপেই দিছে, মানে চহী দুজন তিনিজন মানেহে দিছে। তেওঁলোকৰ সহজ হয় সেইটো কাৰণে। আৰু এতিয়া অলপ ৰং সানি দিছে। আৰু এতিয়া আহিলোঁ ভোট দিবলৈ। ভোটটো মই কাক দিম এইটো মই আপোনালোকক জনাব নোৱাৰিম, কিয়নো চবৰে পাৰ্চনেলি থাকে। আৰু যিসকলে মানে খুলিয়াম ঘূৰি থাকে যে মই এইটো পাৰ্টিত ঘূৰি আছোঁ, তেওঁলোকে দেখুৱাই দিব পাৰে। পিছে আমিতো আৰু তেওঁলোকৰ নিচিনা ঘূৰি ফুৰা নাই। আমাৰ পাৰ্চনেলি ভোট, আমাৰ মানে যাকে মন যাব তাকেই দিম। ঠিক ময়ো তেনেকুৱা, মানে মোৰ যাকে মন গৈছে দিবলৈ তাকেই দিছোঁ, যাক মানে ভাল লাগিছে তাকেই দিছোঁ। যিয়ে নহয় চবৰে এনেকুৱা হয়, বহুতৰে পাৰ্চনেলি থাকে। আৰু এতিয়া মানে আমি যোৱাৰ সময়ত দাদাই ক'লে ব'লা কিবা খাই ল'বা। আহি দেখিলোঁ মানে দোকানত একোৱেই নাই, দোকানখন একেবাৰে খালী হৈ গৈছে। আৰু তাৰপিছত গৈছিলোঁ ঘৰলৈ। ঘৰত অলপ সময় বহি চাহ জলপান খাই এতিয়া ওলাই আহিলোঁ আমাৰ ঘৰলৈ যাবলৈ। আৰু নবৌ এজনীয়ে ক'লে তেওঁলোকো যাব বুলি, মানে সৰু ভাই বোৱাৰী এজনী আৰু তেওঁ। আৰু এতিয়া আহি দোকানৰ ওচৰ পালোঁ। ইয়াত তেওঁ ব্ৰইলাৰ ল'লে আৰু দোকানৰ পৰা অলপ মিঠাই ল'লে ভতিজা ছোৱালীজনী। আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰি আছোঁ। আল্লাহ হাফিজ।